পেট্ৰল পাম্পবিলাকে প্ৰতিদিনে মানুহক বিভিন্ন ধৰণে ঠগি আছে। গতিকে এতিয়াৰ পৰা পেট্ৰল পাম্পত যোৱাৰ পিছত আপুনি কেইটামান বিশেষ কথা মনোযোগেৰে চাব লাগিব। আজি মই আপোনাক আৰু এটা বিশেষ কথা জনাবলৈ লৈছোঁ, জানিলে নিশ্চয় উপকৃত হ'ব। আজিৰ ভিডিঅ'টোত জনাম আপুনি পেট্ৰল পাম্পত পেট্ৰল বা ডিজেল ভৰাবলৈ যোৱাৰ সময়ত এটা বিশেষ বস্তু লক্ষ্য কৰিব লাগিব, যাৰ দ্বাৰা আপোনাৰ গাড়ীৰ ইঞ্জিন ক্ষতি হোৱাৰ পৰা বাচিব পাৰিব। ভিডিঅ'টো অত্যন্ত ইম্পৰ্টেণ্ট, গতিকে শ্বেয়াৰ কৰি দিব যাতে সমাজৰ আন 10জনৰ লাভ হ'ব পাৰে। পেট্ৰল পাম্পত যেতিয়া আমি তেল ভৰাবলৈ যাওঁ তেতিয়াই আমি জিৰ'টোলৈ চাওঁ। পেট্ৰল পাম্পত জিৰ'ৰ পৰা ষ্টাৰ্ট হৈছে নে নাই সেইটো আমি প্ৰায় সকলোৱে লক্ষ্য কৰোঁ বা এই সম্পৰ্কে আমি অৱগত। কিন্তু সেই জিৰ'টো চোৱাৰ লগতে আপুনি তাত থকা আৰু এটা ডেন্সিটি মিটাৰ বুলি এটা লিখা দেখা পাব, সেইটোলৈ লক্ষ্য কৰিব লাগিব। যদি সেই ডেন্সিটি মিটাৰটো অ'কে আছে তেতিয়াহে আপুনি সেই পেট্ৰল পাম্পৰ পৰা পেট্ৰল ভৰাব। ইয়াত আপোনাৰ গাড়ীৰ বা মটৰৰ একো ক্ষতি নহয়। যদি আপুনি পেট্ৰল ভৰাবলৈ যায় তেনেহ'লে পেট্ৰলৰ যিটো ডেন্সিটি, পেট্ৰলৰ প্ৰাইচ, তাৰপিছত তলত আন কিছুমান দেখা পাব, তাৰপিছত একেবাৰে তলত ডেন্সিটি দেখা পাব, ডেন্সিটি বুলি লিখা দেখা পাব। সেই ডেন্সিটিটো 730ৰ পৰা 800ৰ ভিতৰত যদি থাকে তেনেহ'লে সেই পেট্ৰল পাম্পৰ পৰা আপুনি নিশ্চিত মানে পেট্ৰল ভৰাব পাৰিব। আৰু যদি আপুনি পেট্ৰল পাম্পত ডিজেল ভৰাবলৈ গৈছে তেনেহ'লে সেই ডিজেলৰ ডেন্সিটি 830ৰ পৰা 900ৰ ভিতৰত থাকিব লাগিব। তেতিয়াহে সেই ডিজেলত কোনো ভেজাল বা 2 নম্বৰী নথকা বুলি আপুনি নিশ্চিত কৰিব পাৰিব, বা ৰুল মতে যিমান থাকিব লাগে সিমানেই থকা বুলি আপুনি নিশ্চিত হ'ব পাৰিব। ইয়াতকৈ যদি কম বেছি আছে তেনেহ'লে আপুনি ভাবি ল'ব যে এই পেট্ৰল পাম্পত কিবা গড়বড় আছে, কিবা 2 নম্বৰী চলি আছে, বা এই পেট্ৰলবিলাক ভাল নহয়, ডিজেল ভাল নহয়। সেই পেট্ৰল পাম্পৰ পৰা আপুনি পেট্ৰল বা ডিজেল নভৰোৱাই উত্তম। তেনেকুৱা পেট্ৰল বা ডিজেল ভৰালে আপোনাৰ গাড়ী বেয়া হোৱাৰ লগতে আপোনাৰ গাড়ীৰ এভাৰেজো যথেষ্ট ল' হৈ আহিব, লগতে আপোনাৰ গাড়ীৰ ইঞ্জিনো নষ্ট হোৱাৰ চান্স থাকিব। ইয়াৰ উপৰি আপোনাক যথেষ্ট কম পেট্ৰল দিয়া হ'ব। গতিকে এনেকুৱা যদি চিটুৱেশ্যন দেখা পায় তেনেহ'লে আপুনি ওচৰ চুবুৰীয়া বেলেগ কোনোবা পেট্ৰল পাম্পত গৈ পেট্ৰল ভৰাওক, তেতিয়া আপোনাৰ গাড়ীৰো কোনো ক্ষতি নহয় আৰু আপুনি নিশ্চিত হৈ থাকিব পাৰিব। গতিকে পেট্ৰল পাম্পত পেট্ৰল ভৰাবলৈ যোৱাৰ সময়ত আপুনি এই কথাখিনিলৈ ভালকৈ মন দি চাব। আজিৰ এই ইনফৰমেশ্যন কেনেকুৱা লাগিল কমেণ্টত জনাবলৈ নাপাহৰিব, আৰু পাৰিলে শ্বেয়াৰ কৰি দিব যাতে এই সম্পৰ্কে সকলো অৱগত হ'ব পাৰে। নতুনকৈ চাই থাকিলে পেজটো ফ'ল' কৰিব, ভিডিঅ'টো লাইক কৰি আপোনাৰ মতামত কমেণ্টত জনাব। এনেকুৱা এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। আপোনালোকৰ দিনটো শুভ মংগলময় হওক, তাৰে কামনাৰে জয় হিন্দ, জয় অসম। এয়া মই আপোনালোকক দেখুৱাইছোঁ লাইভ। এয়া আপোনালোকে চাওক স্ক্ৰীণত লেফ্ট ছাইডত পেট্ৰলৰ ডেন্সিটি লিখা আছে, ডেন্সিটিৰ ওপৰত 758, গতিকে এইটো ঠিকে আছে। আৰু ৰাইট ছাইডত আপোনালোকে দেখা পাব, এয়া চাওক 825 লিখা আছে, গতিকে 830 হ'ব লাগে। গতিকে এয়াই পেট্ৰল পাম্পটো কিবা অসুবিধা আছে বুলি বা ভেজাল আছে বুলি আমি ক'ব পাৰোঁ, পেট্ৰলত কিবা খেলি মেলি আছে বুলি আমি জানিব পাৰিম। ধন্যবাদ।